আর আজ মত কত কম পয়সা নে খবর ব্রিজে পড়ত আর বিনা সারো হলে সব ওয়া ইমান মানু হয় নাই ইমান মানুহৰ মাজৰ আছে ইতালকে জোৱা নাই বলে ব্রিজৰ তলত আছে অভাৰ ব্রিজৰ তলত আৰু ইয়াতে ভিডিঅ' ষ্টাৰ্ট কৰিলো কোন কম পাইনে লখৰা চাৰিআলি আৰু এখন লখৰা ব্রিজ বনাই আছে ইয়াত অহাৰ কাৰণ হ'লেতো ৰাস ৰাসৰ কথা খুবেই চলি আছে কিন্তু চাৰিও ফালে ৰাস ৰাস অসমত এটা জনপ্ৰিয় উৎসৱ আমাৰ ৰাস ৰাস পূজাটো হয়নে আৰু ৰাস পূজা নচোৱাকৈ থাকিব পাৰিনে সকলোৱে চালে আপোনালোকে চালে কি জানে চাইছে যদি কমেণ্টত জনাব চাইছে যদি চোৱা নাই আৰু ফাইনেলি আজি ময়ো চাবলৈ আহিলোঁ যদিকে লখৰা ৰাসটো আমাৰ কাষতে হয় ওচৰতে হয় আহিবলৈ সেইকাৰণে আহিব মন গ'ল আজি আহিলোঁ আৰু মোৰ লগত আছে ইয়াৰ মোৰ মানুহজন ইয়াৰ মোৰ আমাৰ ব্লগ তেন্তে বলক আজি আটাই মিলি যাওঁ লখৰা ৰাস উপভোগ কৰোঁলৈকে সম্বৰ্ধনা জনাব উদযাপন কমিটিৰ সাধাৰণ সম্পাদক আৰু জাতি প্ৰদান কৰিব উদযাপন কমিটি আৰু ষ্টাৰ্টিং চাওক শ্ৰীকৃষ্ণ গোপীসকলৰ লীলা কৰি আছে আৰু মানে বৃন্দাবনত গৰু চৰাই ধুনীয়াকে খেলি আছে শ্ৰীকৃষ্ণই বাঁহীৰ সুৰে সুৰে বাঁহী বজাই নাচন বাগানত বিজি একেবাৰে নাচি আছে বহুত ভাল লাগে ধুনীয়া এটা মানে আকৰ্ষণীয় বস্তু এটা বনাই দিছে ৰাস বুলি ৰাস মহোৎসৱ বুলি হয়নে চাওকচোন আৰু লাইটৰ কেপাচিটি চাওক কি ধুনীয়াকৈ সজাইছে আৰু ইপিনে দেখিছে এইটো গণেশ জয় বাবা গণেশ গণপতি বাপ্পা কি জয় সেনেকুৱা এটা শব্দ আছে নহয় আৰু এয়া দশাৱতাৰ শ্ৰীকৃষ্ণ যেতিয়া দহটাৰ ৰূপ লৈছিল দহটাৰ ৰূপ লৈ আমাৰ মানে পৃথিৱীলৈ আহিছিল আৰু সেই দশাৱতাৰ ৰূপ এই আকৃতি দিছে আৰু শ্ৰীকৃষ্ণৰ লীলা চাওক গোপীসকলৰ লগত কেনেকুৱাকৈ খেল খেলি আছিল এয়া ইমান ধুনীয়া এটা প্ৰগ্ৰেম মানে ইমান ধুনীয়া এটা মানে পৰিৱেশত সজাইছে সঁচাকৈ ৰাস বুলি ক'লে এইবিলাকেই আৰু এটা ভাল লাগে শ্ৰীকৃষ্ণৰে কথা শ্ৰীকৃষ্ণ কেনেকৈ আছিল ক'ত আছিল ক'ত বাঁহী বজাইছিল ক'ত খেলিছিল কাৰ লগত খেলিছিল সকলো দৃশ্য ধুনীয়াকৈ দিছে আৰু চব কাৰেণ্টৰ বাহাদুৰী কেনেকৈ আছেনে গোপীসকলে শ্ৰীকৃষ্ণ চাৰিওফালে ঘূৰি আছে এইবিলাক হ'ল চব লাইটিং কাৰেণ্টৰ বাহাদুৰী ধুনীয়াকৈ সজা ৰাস বুলি ক'লে আৰু এটা কথা শুনিছোঁ গুৱাহাটীত বোলে এইখন মানে ডাঙৰ ৰাস হয় লখৰা সঁচাকৈ ডাঙৰে হয় ইপিনে সাংস্কৃতিক সমাৰোহ আছে আৰু ইপিনে মানে মূৰ্তি ৰাস কাৰেণ্টত ধুনীয়াকৈ দেখুৱাই দিছে লাইটৰ ফকাছ ইমান ধুনীয়া পৰিৱেশ সঁচাকৈ ভাল লাগিছে ৰাধা কৃষ্ণ আৰু ইপিনে কৃষ্ণ গোপীসকল ধুনীয়াকৈ খেলি আছেনে আৰু এইটো শিৱ শিৱ মহাদেৱ এয়া আৰু এজন বা কোন মই নাজানো আপোনালোকে কি জানে কমেণ্টত জনাবচোন কোন হয় মই ইমান ভালকৈ নাজানো হৰ হৰ মহাদেৱ হৰ হৰ শম্ভু কৈ আছে তাৰপিছত এয়া চব এইবিলাকৰ মহাদেৱ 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 মহাদেৱৰ গান বাজি আছে ইয়াতে চব মই ভইচ অভাৰ কৰিছোঁ কাৰণ মহাদেৱৰ গান মই দিব নোৱাৰোঁ এবাৰ দিছিলোঁ কপিৰত মাৰি দিছে এয়া চাওক মহাদেৱ পাৰ্বতী চাগে আৰু কেনেকুৱা প্ৰাৰ্থনা কৰি আছে ইয়াত বহুতো মূৰ্তি বনোৱা আছে বিভিন্ন মূৰ্তি বনাই আছে কিন্তু ইমানখিনি মই দেখুৱাব নোৱাৰোঁ অলপ অলপ জাষ্ট আপোনালোকক দেখুৱাই গৈ আছোঁ আপোনালোকে চাওক চবৰে উপভোগ কৰক আৰু এটা সম্পূৰ্ণ এটা প্ৰাকৃতিক পৰিৱেশত ৰাখিছে এয়া চাওক মানে কি ক'ম আৰু কেতিয়াও সৰু সৰু ঘৰ এখন গাঁও নদী নিজৰা মানে ভাল লাগিছে এইটো পৰিৱেশ এইটো বা কি বুলি কৈ নাজানো ইমান ধুনীয়া এটা পৰিৱেশ সজাই লৈছে গছৰ তলত লাইটিং মজা ধুনীয়া লাইটিং কৰিছে ফকাছ ধুনীয়া কৰিছে চব মূৰ্তি এইবিলাক এইবিলাক অৰিজিনেল মানুহ নহয় আপোনালোকে ভাবিব চাগে অৰিজিনেল মানুহ আৰু এখেত দেখিছে নাই সুৰংগটো কাষত ৰৈ আছিল ময়ো কবি ফটো মাৰিলোঁ আৰু মোৰ মানুহজনেও মাৰিলে হাঁহিৰ লগত হাঁহি মিলাই হাঁহিৰ লগত হাঁহি মিলাই দিছিল আৰু এতিয়া ফাইনেলি সুৰংগটো ভিতৰত মই সোমাই গ'লোঁ মোৰ হাজবেণ্ড মোৰ ছোৱালী মাতো আমি তিনিওজনে সমানে সোমাই গ'লোঁ দেখিছোঁ সুৰংগটোৰ ভিতৰত একেবাৰে বহুত দীঘল অকণমান অকণমান লাইট জ্বলি আছে ৰঙা ৰঙা লাইট দেখিছে মানুহ কেনেকুৱা চাওক সুৰংগৰ ভিতৰত সোমাব অহা মানুহ আৰু আমি লাহে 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 সোমাই সোমাই গৈ আছোঁ সুৰংগৰ ভিতৰলৈকে
এইখন বাসনৰ দোকান দাম কিন্তু হাই ফাই মই দুখনমান কাঢ়ি চাই বিনত কৈ দিলোঁ ইমান দাম নলওঁ আৰু আমি এজনী না আমি এটা খাবলৈ সোমাইছোঁ হোটেলখন ফাইনেল কৰিছোঁ সাংস্কৃতিক সমাৰোহ দক্ষিণ গুৱাহাটী ৰাস মহোৎসৱত আৰু এখন ডাঙৰ মঞ্চ সজাইছে আৰু ইয়াতে প্ৰত্যেক দিনাই সাংস্কৃতিক সমাৰোহ হৈ থাকে নাচ গান নৃত্য সকলোখিনি হৈ থাকে আৰু বিভিন্ন ঠাইৰ পৰা বিভিন্নজন অতিথি আনি ইয়াতে সম্ভাষণ জনাই সম্বৰ্ধনা জনায় ভাল লাগে আৰু মই প্ৰথম আহি তেখেতসকলক সম্বৰ্ধনা পালোঁ আৰু এতিয়া আৰম্ভ হৈছে সাংস্কৃতিক সমাৰোহ নৃত্য আৰু এই ডাঙৰ ডাঙৰ ছোৱালী দেখিছেনে কি ধুনীয়া ধুনীয়া নৃত্য কৰিছে সঁচাকৈ ভাল লাগে কিন্তু মই গোটেই গানটো আপোনালোকক দিব নোৱাৰোঁ দিব নোৱাৰাৰ কাৰণ হ'ল এইটোৱে কপিৰাইট লাগে আপোনালোকে সকলোৱে জানে গতিকে ইমানখিনি দিব নোৱাৰোঁ কিন্তু নৃত্যটো চাই সঁচাকৈ ভাল লাগিছে খুবেই মোহিত হৈছোঁ আৰু মই বুলি নহয় বহুত ৰাইজ ইয়াত যিমানখিনি ৰাইজ আছে যিমানখিনি মানুহ আছে বহি পিনে সকলোৱে মুগ্ধ হৈ পৰিছে নৃত্যটোত বহুত ভাল লাগে চ' আপোনালোকক নেদেখা কাৰণে থাকিব পাৰোঁনে আপোনালোকে চাওক কি ধুনীয়াকৈ ঘূৰি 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 নৃত্য কৰি আছে কৃষ্ণৰ ভাওটো আছে দৈৱকীৰ ভাওটো আছে প্লাছ আৰু গোপীসকল হৈ আছে কৃষ্ণৰ মাজত ঘূৰি আছে দেখিছেনে সেয়া গতিকে চাওক কিমান এটা ভাল লগা এইটো নৃত্য সঁচাকৈ মই যেতিয়া শুনিছিলোঁ দেখিছোঁ বহুত ভাল লাগিছে কিন্তু এতিয়া উপায় নাই চাউণ্ডটো মিট কৰি দিছোঁ নহ'লে আৰু মই চেনেলটো দিবই নোৱাৰিম দিগদাৰ হ'ব গতিকে চাউণ্ডটো মিট কৰি দিলোঁ আৰু চাওক মাজত কৃষ্ণ দেখিছেনে কি ধুনীয়াকৈ এক্টিং কৰি কৰি নাচি আছে গোপীসকলৰ লগত নাচি বাগি ৰং ধেমালি কৰি আছে আচলতে কৃষ্ণৰ ৰাসলীলা যিটোকে ৰাসখন কৃষ্ণৰ কাৰণে পতা হয় আৰু কৃষ্ণৰ ভাৱত মানুহে কৃষ্ণৰ এক্টিং কৰি আছে আৰু এই সাধাৰণ মানুহে মানে ছোৱালীবিলাকে লগ হৈ আৰু গোপী ৰাধা দৈৱকী সকলোৱে সকলো পাৰ্ট লৈ ধুনীয়া এক্টিং কৰি আছে নাচি গৈ আছে ভাল লাগিছে চ' আপোনালোক দেখুৱাই আছোঁ আপোনালোকে উপভোগ কৰক ধুনীয়াকৈ উপভোগ কৰি যাওক ভাল লগা এটা পৰিৱেশ ভাল লগা এটা
nritto. Aro etia ratio hol ebina sangaskriti samaroh hamoribo etia khohona korise so ami ulai ahilo ekhon get ami bahirole ulai ahilo aro ulai giya dokano kibari koribo ami mor swali sao gano nritto kori ase gano tale tale tai nritto kori sao dekhi ahile dikile so, I'm going to go to the house. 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 I'm going to go to